প্রথম প্রশ্ন রাশিয়াতে আর বিলা এটা নাম কিন্তু আর একটা সংখ্যা বা লেটার বুঝা হয় না, ইয়াতে নাম বুঝা হয়েছে বীর সোয়ালি আর বীর ভনিয়েক, সি বীর দেউতাক, এ সির ভায়েক আর জে এর দেউতাক, তেনেহলে জে আর বীর মাজর সম্বন্ধ কি হব? প্রশ্নটো ইয়াতে উত্তরটো দি দিছো, ইয়াতে আছে আর হৈছে, আরর দেউতাক হৈছে এ আর বীর দেউতাক হৈছে সি, যেহেতু এ আর সি ভাই ককাই আর জে এর দেউতাক, সেয়েহে জে বীর ককা হব, গতিকে উত্তরটো হব ক নাম্বারটো। যদি বুঝি পোৱা নাই আকৌ এবাৰ আপুনি ৰিভাৰ্ছ কৰি চাব। নেক্সট প্ৰশ্ন আছে আমাৰ ইয়াতে, সঞ্জয়ৰ মাক ৰাতুলৰ মাকৰ একমাত্ৰ ছোৱালী, তেন্তে ৰাতুল সঞ্জয়ৰ কি হ'ব? ইয়াতে উত্তৰটো হৈছে ভাগিন হ'ব। কেনেকৈ হয় আপুনি নিশ্চয় গমেই পাইছে, সঞ্জয়ৰ মাক ৰাতুলৰ মাকৰ একমাত্ৰ ছোৱালী, তেতিয়াহ'লে ৰাতুল আৰু সঞ্জয়ৰ মাজৰ সম্বন্ধ কি? নেক্সট প্ৰশ্ন আছে আমাৰ ইয়াতে, বাতৰি কাকত প্ৰেছ বস্ত্ৰ তেতিয়াহ'লে কি হ'ব? গতিকে আমি ইয়াতে যদি এটা বস্তু দেখা পাওঁ, বাতৰি কাকত ক'ত ছপা হয়? প্ৰেছত। আৰু বস্ত্ৰ ক'ৰ পৰা বনোৱা হয় বা ছপা হয়? যিটো আমি এই ছপা ধৰি লৈছোঁ ইয়াৰ কাৰণে, যে ক'ৰ পৰা বনোৱা হয়, এইটো হ'ব মিলৰ পৰা, এইটো হ'ব ঘ নম্বৰটো শুদ্ধ উত্তৰ। এই ধরনের প্রশ্ন আহে প্রায় এক্সামত আপনি পাবো, এইবিলাক এই ধরনের প্রশ্নবিলাক, গতিকে এইবিলাক প্রশ্ন আপনি ভালকে মন দি রাখিব। গতিকে নেক্সট প্রশ্ন লৈ যাব আমি। নেক্সট প্রশ্ন আছে মেতে, বরহলা গোলাঘাট পাথরিকান্দি কাছাৰ গোৱালপাৰা করিমগঞ্জ ধুবুৰী, এই কেইটাৰ ভিতৰত কোনটো হ'ব? আৰু ইয়াৰ উত্তৰটো হৈছে করিমগঞ্জ, গ নম্বৰ। যদি আমি চাওঁ বরহলা গোলাঘাটৰ গোলাঘাটত পাওঁ আৰু পাথরিকান্দি আমি ক'ত পাওঁ? করিমগঞ্জত, গতিকে উত্তরটা হবো সি নাম্বার। আর নেক্সট প্রশ্ন আছে আমার ইয়াতে, ইনকমপ্রিহেন্সিবিলিটি শব্দটোৰে তলৰ কোনটো শব্দ গঠন কৰিব নোৱাৰি? এই ধরনের প্রশ্ন আপুনি পাব এক্সামবিলাকত, গতিকে এই প্রশ্নবিলাক আপুনি মন দিবই লাগিব। ইয়াতে আছে কাম, হিয়ার, পিকচাৰ আৰু হর্ণ, ইয়াতে আপুনি গোটেইকেইটা শব্দ যদি আপুনি চায় প্রায় শব্দবিলাকে কমন আছে, কিন্তু এটা বস্তু আপুনি এনেধৰণৰ প্ৰশ্ন আহিলে এটা বস্তু মনত ৰাখিব, আপুনি অমিলটো বিচাৰিব এই চাৰিটাৰ ভিতৰত। ইয়াতে কি আছে থাকক, চাৰিটাৰ ভিতৰত কোনটো শব্দ অমিল আছে, বা এই শব্দবিলাকৰ ভিতৰত কোনটো শব্দ বা লেটাৰ এই শব্দটোত নাই, বা ইয়াতে দুটা তিনিটা শব্দ দিব পাৰে প্ৰশ্নত, এই শব্দত নাই। আমি যদি ইয়াতে লক্ষ্য কৰোঁ, ইয়াতে আছে ইউ শব্দটো, লেটাৰটো যিটো ভাৱেল হয়, এই ভাৱেলটো এই শব্দৰ মাজত কিন্তু নাই আৰু ইয়াৰ মাজতো কিন্তু নাই, গতিকে ইয়াত আমি ইউ শব্দটোৰে আমি গঠন কৰিব নোৱাৰি, কিয়নো ইউ শব্দটো ইয়াৰ মাজত বা লেটাৰটো ইয়াৰ মাজত নাইয়ে। নেক্সট প্ৰশ্নলৈ আমি আগবাঢ়ো। নেক্সট প্ৰশ্ন আছে, ললিতাক চিনাকি কৰি দি ৰমেনে ক'লে তাইৰ দেউতাক মোৰ একমাত্ৰ পুত্ৰ, তেন্তে ললিতা ৰমেনৰ কি হয়? আৰু ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত দিব, সেইকাৰণে আমি ডট ডট দিছোঁ। আমি প্ৰায়বিলাক প্ৰশ্নতে এটা প্ৰশ্ন বা প্ৰায়বিলাক ভিডিঅ'তে আমি এটা প্ৰশ্ন ৰাখি দিওঁ, যিটো আপোনালোকে উত্তৰটো কমেণ্ট ছেকশ্যনত দিব বুলি আশা ৰাখি, আৰু ইয়াৰ উত্তৰটো আপোনালোকে দিব। যদি পঢ়িব পৰা নাই পাউচ কৰি ভালদৰে পঢ়ি লওক আৰু উত্তৰটো কমেণ্টত দিয়ক, আমি নেক্সট উত্তৰটো দি দিম। নেক্সট প্ৰশ্ন আছে ইয়াতে, স্পীডোমিটাৰ স্পীড বেৰোমিটাৰ তেন্তে কি হ'ব? এই ধৰণৰ প্ৰশ্ন আপুনি পাবই, প্ৰায় চেম আগৰ প্ৰশ্নটোৰ দৰে। ইয়াতে যদি আমি চাওঁ স্পীড মিটাৰ বা স্পীডোমিটাৰ যিটো আছে, এইটোৰ আমি কি মেজাৰ কৰোঁ? স্পীডটো আমি মেজাৰ কৰোঁ, তেন্তে আমি বাৰোমিটাৰৰ কি মেজাৰ কৰোঁ? এয়াৰ প্ৰেছাৰ, চিম্পল। আৰু ইয়াৰ উত্তৰটো হৈ যাব চি নাম্বাৰ, চি নাম্বাৰটো হ'ল শুদ্ধ উত্তৰ। ইয়াৰ পিছৰ প্ৰশ্নটো আছে, ঘড়ী সময় থাৰ্মোমিটাৰ কি হ'ব? ইয়াতে ঘড়ী কি কাম কৰে আমাক? সময় মেজাৰ কৰাৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ, তেন্তে আমি থাৰ্মোমিটাৰ কি হোৱাৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ? আমি প্ৰায়ে জানো যে থাৰ্মোমিটাৰ আমি উষ্ণতা জুখিবলৈ বা মেজাৰমেণ্ট কৰিবলৈ আমি ব্যৱহাৰ কৰোঁ, গতিকে উত্তৰটো হ'ব ক নাম্বাৰ। নেক্সট আৰু শেষ প্ৰশ্নটো হ'ল, ইয়াতে আছে চৰাই ডেউকা মাছ কি? ইয়াতে যদি আপুনি চায় চৰাই ডেউকাৰে কি কাম কৰে,
উড়ি যায় বা ভ্রমণ করে। গতিকে মাছে কিহেরে ভ্রমণ করে? বাকলিরও নহয়, কানফুলেরও নহয়, পোনাও নহয়। গতিকে কি হব? সিম্পল, ফিসা। এ নাম্বার টু বা ক নাম্বার টু হব শুদ্ধ উত্তর। গতিকে এই ধরনের প্রশ্ন আহিব, আর ইয়ার পর অ্যাডভান্স লেভেলের প্রশ্নবিলাক আমি কিছুদিনের ভিতরে আপডেট করে যাম।